আৰু এটা গুৰুত্বপূৰ্ণ খবৰ, ডকমকা কাণ্ডৰ সৈতে জড়িত আৰু 5টা দুৰ্বৃত্তক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। আৰক্ষী অভিযান চলাই গ্ৰেপ্তাৰ কৰিছে বাবু সিং ক্ৰ, ৰত্নেশ্বৰ তেৰাং, ফুকন লেখটে, পেৰাছ টিমুং আৰু পিটাৰ ইংটিক। নীলোৎপল দাস আৰু অভিজিৎ নাথৰ নিৰ্মম হত্যাকাণ্ড সন্দৰ্ভত এই 5জনকে ধৰি আৰক্ষীয়ে এই পৰ্যন্ত মুঠ 41টা দুৰ্বৃত্তক গ্ৰেপ্তাৰ কৰিছে। আৰক্ষীয়ে অব্যাহত ৰাখিছে মাৰাথন জেৰা। আমি পুনৰ জনাইছোঁ, ডকমকা কাণ্ডৰ সৈতে জড়িত আৰু 5টা দুৰ্বৃত্তক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। আৰু এই দুৰ্বৃত্তকেইটা হৈছে বাবু সিং ক্ৰ, ৰত্নেশ্বৰ তেৰাং, ফুকন লেখটে, পেৰাছ টিমুং আৰু পিটাৰ ইংটি। নীলোৎপল দাস আৰু অভিজিৎ নাথৰ নিৰ্মম হত্যাকাণ্ড সন্দৰ্ভত আৰক্ষীয়ে 5জনকে ধৰি এতিয়ালৈকে 41টা দুৰ্বৃত্তক গ্ৰেপ্তাৰ কৰি জেৰা অব্যাহত ৰাখিছে।